아, 꽃들루야 바로 이두 기청, 기청. 리바이벌 잡으려 했을 때 막아냈지. 아버님 리바이벌 자신의 마음이 기라 서비스 디벌로 보나. 아, 미 자기네도 아미 헬링 라 서비스 디벌로 보나. 땡기 비치 쿠시 바이스. Hello, I'm Khan. Jadi bill charge for I'm Khan achi. I'm Khan Seyochung. Seyochung down the revival ase. I'm Khan counselor ma dikhina ase. Tu karne I'm Khan achi Seyochung de jai hina counselor koi hina ibo. Tu karne sab manu prarthana de matlab koi thake bi. Apne khala padna pichu tango lagya sidhe koi hina. Viewers khan loi tu kotha tu janai de ase. এইটো চাইটি আছে, চাইটিটো হ'লে সন্তম চাৰ্চ কাউঞ্চিলৰ মাজেদি তাইবি এটা আছে আৰু প্ৰাৰ্থনা দেৱী তাই বেছি ষ্ট্ৰং আছে। আমি এখন একে কাম কৰাটো হ'লে 3-4 years আহি আছে আৰু তাইৰ পৰা বি আমি এখন ভিউৱাৰ্ছ খান লৈ কিবা এটা কথা ক'বলৈ মন আছে। তাইৰ পৰা এটা কথা ক'বলৈ টাইম ৰাখি দি আছে। এইটো চাইটি লগা পাৰ্টনাৰ পৰাই মই আজি তাক পাল বনাই যাই আছে। এইটো কাৰণে মই তাইকে ফিচি ফিচি যায় আৰু বি একদিন আহি আছে। আমি এখন লাষ্ট চাইটি চাবি আৰু তাই বি ঘুমিছে দে। তাই বি একটা আছে দে একদম পাটনা দেৱী ষ্ট্ৰং থকা বনা আছে টুকুৰা। তাই পৰা বি ভিউৱাৰ্ছ খান লৈ একটা কথা ক'ব দিব। আজানক পৰা আছে হ'লে কি ঐ আছে এইটো আমি এখন চিন টাউন দি আছে তো আজানক হ'লে বি একটা কথা হ'লে বি কৈ দিয়া। থেংক ইউ আজি আমাৰ খান এইটো খান পৰাই যায় হেন চাইডেন ল' ফাইট কৰিবলৈ ঈশ্বৰ ল' ডাকাও ডাঙৰ মাংগি খিনি যাই আছে। তাৰখন চাৰিজন আমাখন আমিখন আৰু মতা তিনিজন আমাখন দহজন যাই আছে। ভিউৱাৰ্ছখন চেউচং টাউন নিমিত্তে প্ৰাৰ্থনা কৰি দিবি দেই। পাৰা আত্মা মাংগি দিবি আৰু তাইখন লাভ পুস্তিতে প্লেচিং ডাঙৰ কৰি দিবি দেই কৈ কিনে আপুনি খালা প্ৰাৰ্থনা যে ৰাখি দিবি। চাবি আমাৰ আপেক যাতে জামা হৈ নাছে এতিয়াতো যাবলৈ চুৰ হৈ আছে। আমিখন আম্মাখান এইটো আছে এইটোখন এইটোখন বেয়া আত্মা দি ষ্ট্ৰং হৈ কিনে চেউচং টাউন দিয়ে কাম কৰিবলৈ আছে। চাবি ইয়াতে বি ইমান ৰাখি আছে পেক ডাঙৰ ডাঙৰ। এতিয়া আমাৰ লাগ চামান লোড কৰাইছে দেই শুনো ন আমি জানা সামান লোড করে আছি এতিয়া অ তু দিয়েলটো হ'লে কিবা পৰা ফোন কৰিলে ভাল না দৰৱাল পৰা চাবি আমি অলপ চামান হালিয়া খুদ হৈছে এতিয়াতো আমি এখন পাৰ্চনা ল'ব আৰু চুৰ কৰিব। আমি এখন কাউঞ্চিলৰ এখন দোষচোন আছে আমি এখন চেউচং দি যাই নে প্ৰাৰ্থনা প্ৰাৰ্থনা দি মদত কৰি নাহিব। চেউচং টাউন বাপ্টিষ্ট চাৰ্চ আছে দেই এইটো আমি এখন আজি পৰা লৈ কিনে সন্ধ্যে তাত যাতে ৰিভাইভেল ল'বলৈ আছে। চাৰ্চ নতুন ইমান সুন্দৰ বনাই দিছে দেই ভিউৱাৰ্ছখন চাবিতো চাৰ্চ বেছি ভাল বনাইছে দেই। আমি এখন বি এইটোলা চাৰ্চ ভিতৰত দিবি যাইনে চাব কিমান ভাল বনাই কিনে আছে। আমি এখন যাইনে চাই চাব তাখন নতুন বনাইছে এইটো কাৰণে চাৰ্চটো কিনি আছেতো চাব দেই। অ বেছি সুন্দৰ বনাই কিনে আছেতো আয়া ইয়াতে পৈখিনি ঈশ্বৰকে ধুনীয়াবাদ দিবলৈ ঈশ্বৰকে মহামাত কৰিবলৈ কিমান ভাল আছে না। চাবি আমিখন আজি ৰাতিপুৱা লৈ কিনে 2-3 days মাজতে ইয়াতে পৰাহে ঈশ্বৰকে থেংকচ দি কিনে ৰিভাইভেল ডাঙৰ এটা হোম ৰিভাইভেল এটা ল'বলৈ আছে। এইটো কাৰণে ইয়াতে পৰা কিমান যোন এইখিনি ঈশ্বৰকে ধুনীয়াবাদ দিব
Idukan sob to hile atma safa pabole dibol nimide apni hala partner dibi mutob kori thabi te goni viewers kan lo dibi partner ekta rakhi di ase kiman junbra itula video sache sob manulo de